হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰ চ' বন্ধু বান্ধৱীসকল আজি আছাম কম্পিটিটিভ এক্সামৰ অন্তিমটো খণ্ড তথা পাঁচ নম্বৰ পাৰ্টটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ যিটো পাৰ্টত ইম্পৰ্টেণ্ট যিকে কুৱেশ্যন থাকিব এগ্ৰিকালচাৰ হেণ্ডলুম টেক্সটাইল আৰু চেৰিকালচাৰ লগতে বিভিন্ন ধৰণৰ এক্সামৰ কাৰণে আহিবলগীয়া প্ৰশ্নোতৰ ছ' ইয়াৰ আগতে মই ওৱানৰ পৰা ফ'ৰলৈকে চাৰিটা পাৰ্ট আপলোড কৰি থৈছোঁ যদি চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে লিংকটোত ক্লিক কৰি আগৰ ভিডিঅ'বিলাক চাব পাৰে ছ' যিসকল বন্ধু বান্ধৱীয়ে আমাৰ চেনেল প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছ' আজিৰ ভিতৰতো অলপো দেৰি নকৰি বৌলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম ওৱান হু কোচ ৰজা হেড ৰিডেক'ৰেটেড দ্য মণিকূট অৱ দ্য হাজোৰ মাধৱ টেম্পুল ইয়াৰ অৰ্থটো হ'ল কোনজন কোচ ৰজাই হাজোৰ মাধৱ মন্দিৰৰ মণিকূটটো নতুনকৈ সাজিছিল ছ' ইয়াৰ ভিতৰত সুধৰটো হ'ব অপশ্যন নম্বৰ এ ৰঘুদেৱ ৰঘুদেৱ কোচ ৰজাই হাজোৰ মাধৱ মন্দিৰৰ মণিকূটটো নতুনকৈ সাজিছিল নেক্সট কুৱেশ্যন টু নং হুইচ ষ্টেট হেজ অ'পেন ওৱান এইট ওৱান ইমাৰজেঞ্চি হেল্পলাইন ফৰ ওমেন ইয়াত কৈছে যে কোনখন ৰাজ্যই মহিলাৰ বাবে এশ একাশী জৰুৰী হেল্পলাইন মুকলি কৰিছে ইয়াতে চাৰিখন ৰাজ্য আমাক উল্লেখ কৰি দিছে তাৰে ভিতৰত সুধৰটো হ'ল অপশ্যন নাম্বাৰ বি আছাম অসম ৰাজ্যখনে পোন প্ৰথমে এশ একাশী জৰুৰী হেল্পলাইন মহিলাসকলৰ বাবে মুকলি কৰি দিছিল আৰু বৰ্তমান এই জৰুৰী হেল্পলাইন নম্বৰ এশ একাশী ভাৰতৰ গোটেইকেইখন ৰাজ্যতে প্ৰচলিত হৈ আছে নেক্সট কুৱেশ্যন থ্ৰী নং হুইছ মোগল এম্পায়াৰ ষ্টম্প ইজ আউটচাইড ইণ্ডিয়া কোনজন মোগল সম্ৰাটৰ সমাধি ভাৰতৰ বাহিৰত আছে ছ' ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ ডি জাহাংগীৰ জাহাংগীৰ মোগল সম্ৰাটৰ সমাধিটো ভাৰতৰ বাহিৰত আছে আৰু জাহীৰ সমাধিটো আছে লাহোৰ পাঞ্জাৱৰ ৰবি ৰিভাৰৰ পাৰত ছ' যিটো মই ইয়াত ৰেড কালাৰে দেখুৱাই দিছোঁ মোৰ আপোনালোকেতো লাগিলে গুগলত ছাৰ্চ কৰি চাব পাৰে নেক্সট কুৱেশ্যন ফ'ৰ্নং হুইচ ইজ দ্য লাৰ্জেষ্ট গ'ল্ফ ইন দ্য ৱৰ্ল্ড ইয়াৰ অৰ্থটো হ'ল পৃথিৱীৰ সৰ্ববৃহৎ উপসাগৰখনৰ নাম কি চ' এটা চ'ক চাৰিখন আমাক পৃথিৱীৰ সৰ্ববৃহৎ উপসাগৰৰ নাম উল্লেখ কৰি দিছে কিন্তু তাৰে ভিতৰত আটাইতকৈ সৰ্ববৃহৎ উপসাগৰখনৰ নাম হ'ল মেক্সিকো উপসাগৰ অৰ্থাৎ দ্য গলফ অৱ মেক্সিকো অপশ্যন নম্বৰ বি হ'ব শুদ্ধতৰ চ' এই মেক্সিকো উপসাগৰৰ কথা জানি থওঁ মেক্সিকো উপসাগৰখন ইউনাইটেড ষ্টেট মেক্সিকো আৰু ৰাষ্ট্ৰীয় দ্বীপ কিউবাৰ আণ্ডাৰত আছে অৰ্থাৎ বৰ্ডাৰে আৱৰি আছে আৰু ইয়াৰ যিটো কোষ্ট লাইন হয় ইয়াৰ পাঁচ হাজাৰ কিলোমিটাৰছ নেক্সট কুৱেশ্যন ফাইভ নং দ্য ইণ্ডিয়ান নেশ্যনেল আৰ্মি যাক চটফৰ্মত কোৱা হয় আই এন এ কেম্প ইন টু এক্সিষ্টেঞ্চ ইন ইয়াৰ অৰ্থটো হ'ল ভাৰতীয় ৰাষ্ট্ৰীয় সেনা ক'ত গঠন হৈছিল ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি জাপান জাপানত ভাৰতীয় ৰাষ্ট্ৰীয় সেনা গঠন হৈছিল আৰু ইয়াৰ গঠন হোৱা চনটো আছিল এক ছেপ্তেম্বৰ ঊনৈছশ বিয়াল্লিছ অৰ্থাৎ ঊনৈছশ বিয়াল্লিছ চনৰ এক ছেপ্তেম্বৰ তাৰিখে ভাৰতীয় ৰাষ্ট্ৰীয় সেনা জাপানত গঠন হৈ উঠিছিল নেক্সট কুৱেশ্যন ছিক্স নং হোৱাট ইজ দ্য নেম অফ দ্য হাইজেষ্ট বিচ ইন ইণ্ডিয়া চিটুৱেটেড এট চেন্নাই ইয়াত কৈছে যে চেন্নাইত অৱস্থিত ভাৰতৰ দীৰ্ঘতম সাগৰটীৰৰ নাম কি চক চাৰিটামান সাগৰটীৰৰ নাম উল্লেখ কৰি দিছে তাৰ ভিতৰত সুধৰটো হ'ল অপশ্যন নম্বৰ এ মেৰিনা বিছ অৰ্থাৎ চেন্নাইত অৱস্থিত ভাৰতৰ দীৰ্ঘতম সাগৰটীৰটোৰ নাম হ'ল মেৰিনা সাগৰটীৰ আৰু এই মেৰিনা সাগৰটীৰৰ ট'টেল লেন্থটো আছে তেৰ কিলোমিটাৰ নেক্সট কুৱেশ্যন ছেভেন নং হুৱেছ কণ্টিনেণ্ট ইজ ন' নেজ দ্য ডাৰ্ক কণ্টিনেণ্ট কোনখন মহাদেশক অন্ধকাৰ মহাদেশ ৰূপে জনা যায় চ' এতিয়া চাৰিখন মহাদেশৰ ভিতৰত শুদ্ধটো হ'ল অপশ্যন নম্বৰ এ আফ্ৰিকা আফ্ৰিকা মহাদেশখনক অন্ধকাৰ মহাদেশৰূপে জনা যায় কিন্তু বৰ্তমান সময়ত আফ্ৰিকাৰ ওপৰত এটা প্ৰশ্ন উঠি আছে যে আফ্ৰিকাত দিনত পোহৰ তথা ৰাতি আন্ধাৰ লগতে তাৰ ওপৰত মকৰ কান্তি শংকৰকান্তি সকলোবিলাক তাৰ ওপৰে গৈ থাকে কিন্তু তাক কিয় অন্ধকাৰ মহাদেশ ৰূপে কোৱা হয় ছ' এই প্ৰশ্নটো বৰ্তমান প্ৰচলিত হৈ আছে নেক্সট কুৱেশ্যন ছেভেন নং দ্য শিলপুখুৰী ইন গুৱাহাটী ৱাজ এক্সকেভেটেড ইন দ্য ডেজ অফ এন আহোম কিং ইয়াত কৈছে যে গুৱাহাটীৰ শিলপুখুৰীটো কোনজন আহোম ৰজাৰ দিনত খন্দোৱা হৈছিল ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ ডি ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহৰ দিনত গুৱাহাটীৰ শিলপুখুৰীটো খন্দোৱা হৈছিল নেক্সট কুৱেশ্যন নাইন নং হুৱেৰ ইজ দ্য লাৰ্জেষ্ট টি ৰিচাৰ্চ চেণ্টাৰ ইন দ্য ৱৰ্ল্ড ইয়াৰ অৰ্থটো হ'ল পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ চাহ গৱেষণা কেন্দ্ৰটো ক'ত আছে ছ' ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি যোৰহাট যোৰহাটত পৃথিৱীৰ আটাইতকৈ ডাঙৰ চাহ গৱেষণা কেন্দ্ৰটো আছে আৰু সেই চাহ গৱেষণা কেন্দ্ৰটোৰ নাম হ'ল টকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট যিটো আছে যোৰহাট চহৰত নেক্সট কুৱেশ্যন টেন নং কপাৰ কইনছ ৱেৰ ম'ষ্ট ৱাইডলি ইউজ ইন দ্য ডেজ অফ হুইচ ডাইনেষ্টিছ ইয়াৰ অৰ্থটো হ'ল কোনটো ৰাজবংশৰ দিনত তামৰ মুদ্ৰা সৰ্বাধিক প্ৰচলন হৈছিল ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি কুখান কুখান ৰাজবংশৰ দিনত তামৰ মুদ্ৰা সৰ্বাধিক প্ৰচলন হৈছিল নেক্সট কুৱেশ্যন ইলেভেন নং হুইছ হাই কোৰ্ট হেজ জুৰিষ্টিকচন অভাৰ দ্য ষ্টেট অফ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ ওপৰত কোনখন উচ্চ ন্যায়ালয়ৰ ক্ষেত্ৰধিকাৰ আছে এটাইকশ চাৰিখন আমাৰ হাইক'ৰ্টৰ নাম উল্লেখ কৰি দিছে তাৰে ভিতৰত সুৰ্ধৰূটোতো হ'ব অপশ্যন নম্বৰ এ গুৱাহাটী হাইক'ৰ্ট অৰ্থাৎ গুৱাহাটী উচ্চ ন্যায়ালয় অৰুণাচল প্ৰদেশৰ ওপৰত ক্ষেত্ৰধিকাৰ আছে নেক্সট কুৱেশ্যন টুৱেলভ লং নেম দ্য ৰাজপুত কিং হু অফাৰ্থ ডাটা টু আকবৰ ইন মেৰিজ ইয়াৰ অৰ্থটো হ'ল নিজৰ কন্যাক আকবৰলৈ বিয়া দিয়া ৰাজপুত ৰজাজনৰ নাম কি ছ' ইয়াৰ অৰ্থটো হ'ব অপশ্যন নাম্বাৰ ডি ৰাজা ভৰ্মল ৰাজা ভৰ্মলে নিজৰ জীয়েকক আকবৰলৈ বিয়া দিছিল নেক্সট কুৱেশ্যন থাৰ্টিন নং হুৱেৰ কেন ওৱান ফাইন দ্য ৱৰ্ল্ডছ বিগেষ্ট এণ্ড স্মলেষ্ট ৰিভাৰ আইলেণ্ডছ ইন ইণ্ডিয়া ইয়াৰ অৰ্থটো হ'ল পৃথিৱীৰ সৰ্ববৃহৎ আৰু ক্ষুদ্ৰতম নদীদ্বীপ ভাৰতৰ ক'ত অৱস্থিত ছ' ইয়াৰ অৰ্থটো হ'ব অপশ্যন নাম্বাৰ চি আছাম অৰ্থাৎ আমাৰ অসম ৰাজ্যতেই পৃথিৱীৰ সৰ্ববৃহৎ আৰু ক্ষুদ্ৰতম নদীদ্বীপ অৱস্থিত আৰু আটাইতকৈ সৰ্ববৃহৎ নদীদ্বীপটোৰ নাম হ'ল মাজুলী আৰু আটাইতকৈ ক্ষুদ্ৰতম নদীটোৰ নাম হ'ল উমানন্দ চ' আপোনালোকে এইটো চাই ল'ব পাৰে ভালদৰে পঢ়ি পিনে নেক্সট কুৱেশ্যন ফ'ৰ্টিন নং হুৱেৰ ইজ লোকেটেড দ্য ইন্দিৰা গান্ধী এয়াৰপ'ৰ্ট ইন্দিৰা গান্ধী বিমান বন্দৰ ক'ত অৱস্থিত ছ' ইয়াৰ অতটো হ'ব অপশ্যন নম্বৰ এ দিল্লী দিল্লীত ইন্দিৰা গান্ধীৰ বিমান বন্দৰটো অৱস্থিত নেক্সট কুৱেশ্যন ফিফটিন নং হু ৱাজ এৱাৰ্ডেড দ্য প্ৰেষ্টিজিয়াছ দাদা চাহেব ফাল্কে এৱাৰ্ড ফৰ দ্য ইয়েৰ টু থাউজেণ্ড ইলেভেন ইয়াত কৈছে যে দুহেজাৰ এঘাৰ চনত কাক সন্মানীয় দাদা চাহেব ফাল্কে বঁটাৰে পুৰস্কৃত কৰা হৈছিল স্বদেশক চাৰিজন ব্যক্তিৰ নাম উল্লেখ কৰি দিছে যিজনে দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল আৰু তেখেত হ'ল সৌমিত্ৰা চেটাৰ্জী অপশ্যন নম্বৰ এ হ'ব শুদ্ধতৰ সৌমিত্ৰা চেটাৰ্জীয়ে দুহেজাৰ এঘাৰ চনত দাদা চাহেব ফাল্কে বঁটাৰে পুৰস্কৃত হৈছিল নেক্সট কুৱেশ্যন ছিক্সটিন নং হোৱাট ৱাজ দ্য ডেচিচিভ বটল হুইচ বাবৰ ফৰ্ট ইন ইণ্ডিয়া ইয়াৰ অৰ্থটো হ'ল বাবৰে ভাৰতত কৰা নিৰ্ণায়ক যুদ্ধখন কোনখন আছিল এটা চাওক আমাৰ চাৰিখন যুদ্ধৰ নাম উল্লেখ কৰি দিছে তাৰে ভিতৰত সৌদ্ধ অৰ্থটো হ'ব অপশ্যন নাম্বাৰ বি দ্য বটল অফ পানীপথ অৰ্থাৎ বাবৰে ভাৰতত যুদ্ধ কৰিবলৈ লোৱা যুদ্ধখনৰ নাম আছিল পানীপথৰ যুদ্ধ নেক্সট কুৱেশ্যন ছেভেণ্টিন নং হু গট দ্য ভাৰত ৰত্ন এৱাৰ্ড বিফৰ বিকামিং দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ইয়াৰ অৰ্থটো হ'ল কোনে ভাৰতৰ ৰাষ্ট্ৰপতিত ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হোৱাৰ আগতেই ভাৰতৰত্ন সন্মান লাভ কৰিছিল এটা চাওক আমাক চাৰিজন ৰাষ্ট্ৰপতিৰ নাম উল্লেখ কৰি দিছে আৰু যিজনে ৰাষ্ট্ৰপতিৰ পদত অধিষ্ঠিত হোৱাৰ আগতেই ভাৰতৰত্নৰ সন্মান লাভ কৰিছিল তেখেত হ'ল ডাক্তৰ জাকিৰ হুছেইন ডক্টৰ জাকিৰ হুছেনে ৰাষ্ট্ৰপতিৰ পথ নোপোৱাৰ আগতেই ভাৰত ৰত্ন সন্মান লাভ কৰিছিল আৰু সেই সময়ৰ চনটো আছিল ঊনৈছশ তেষষ্ঠি চন নেক্সট কুৱেশ্যন এইট্টিন নং হোৱাট নেম ৱাজ দ্য এয়াৰলেছ চিটি ডিছকভাৰ্ড ইন ইণ্ডিয়া ভাৰতত আৱিষ্কাৰ হোৱা প্ৰাচীনতম চহৰখনৰ নাম কি ইয়াৰ উত্তৰটো হ'ল অপশ্যন নাম্বাৰ চি হৰপ্পা হৰপ্পা হ'ল ভাৰতত আৱিষ্কাৰ হোৱা প্ৰাচীনতম চহৰ অপশ্যন নম্বৰ চি হ'ব শুদ্ধতৰ নেক্সট কুৱেশ্যন নাইণ্টিন নং নেম দা গভৰ্ণৰ জেনেৰেল হুৱেণ্ড দা এইটিন ফিফটি চেভেন ৰিভল ব্ৰক আউট ইয়াৰ অৰ্থটো হ'ল ওঠৰশ সাতাৱন্ন চনত বিদ্ৰোহ আৰম্ভ হোৱাৰ সময়ৰ গৱৰ্ণৰ জেনেৰেলজনৰ নাম কি চ' ইয়াৰ অৰ্থটো হ'ব অপশ্যন নম্বৰ বি চাৰ্লিছ জন কেনিং চাৰ্লিছ জন কেনিং আছিল ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহ আৰম্ভ হোৱাৰ সময়ৰ গৱৰ্ণৰ জেনেৰেল চ' লাষ্ট কুৱেশ্যন আছে বিছ নম্বৰত অৰ্থাৎ টুৱেণ্টি নং হুৱেন মহাত্মা গান্ধী ৱাজ এচছিয়েটেড ইয়াৰ অৰ্থটো হ'ল মহাত্মা গান্ধীক কেতিয়া হত্যা কৰা হয় ইয়াত আমাক চাৰিটা চন উল্লেখ কৰি দিছে তাৰে ভিতৰত শুদ্ধ অৰ্থটো হ'ল অপশ্যন নম্বৰ বি জানুৱাৰী থাৰ্টি নাইনটিন ফৰ্টি এইট অৰ্থাৎ ঊনৈছশ আঠচল্লিছ চনৰ ত্ৰিছ জানুৱাৰী তাৰিখে মহাত্মা গান্ধীক হত্যা কৰা হয় আৰু যিজনে তেওঁক গুলীয়াক হত্যা কৰি দিছিল তেখেত আছিল নাথুৰাম গড়ছে চ' বন্ধু বান্ধৱীসকল আজিব ধৰি চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব যদি ভাল পালে তেন্তে এটা লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে আছাম এগ্ৰিকালচাৰ হেণ্ডলুম টেক্সটাইল ছেৰিকালচাৰ লগতে পি এন আৰ ডি এনেধৰণৰ পৰীক্ষাৰ কাৰণে সাজু হ'ব পাৰে আৰু আমাৰ এই যিটো ভিডিঅ' আছিল ইংলিছ আৰু আছামিছ দুয়োটা মাধ্যমে গতিকে আপোনালোকৰ কাৰণে ভিডিঅ'কেইটা অতি গুৰুত্বপূৰ্ণ তথা সহায়দায়ক হ'ব বুলি মই ভাবিলোঁ ছ' আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ জয়া অসম